নমস্কাৰ মই ডক্টৰ সবিতা লস্কৰ এগৰাকী স্ত্ৰী আৰু প্ৰসূতি ৰোগ বিশেষজ্ঞ আকৌ এবাৰ আপোনালোকৰ মাজলৈ আহিলোঁ আপোনালোকে বিচৰা এটা বিষয়ৰ ওপৰত আলোচনা কৰিবলৈ আজি আমি কথা পাতিম আই ইউ আইৰ ওপৰত ইণ্ট্ৰা ইউটেৰাইন ইনচেমিনেশ্যন আই ইউ আই কিহৰ কাৰণে কৰা হয় কেনেকৈ কৰা হয় ইয়াত বিভিন্ন সময়ত ল'বলগীয়া প্ৰিকশ্যনখিনি বা আপোনালোকে নিজৰ কেয়াৰ কেনেকৈ ল'ব লাগে আই ইউ আই কৰাৰ পিছত ইয়াৰ ছাকচেছ ৰেট কিমান ইত্যাদি ইত্যাদি বিভিন্ন দিশ আমি আজি খৰচি মাৰি আলোচনা কৰিম আহক তেনেহ'লে আজি আমাৰ আলোচনাটোলৈ আগবাঢ়ো ৱেলকাম টু সুবৰ্ণালী আই ইউ আই মানে ইণ্ট্ৰা ইউটেৰাইন ইনচেমিনেশ্যন হ'ল এবিধ এচিষ্টেড ৰিপ্ৰডাক্টিভ টেকনিক যেতিয়া এহাল নিসন্তান দম্পতি বিভিন্ন কাৰণত তেওঁলোকে নেচাৰেলি কনচিভ কৰিব নোৱাৰে প্ৰেগনেণ্ট হ'ব নোৱাৰে তেতিয়া কিছুমান টেকনিক বা পদ্ধতি আমাৰ ওচৰত থাকে যিটোৰ সহায়েৰে আমি তেওঁলোকক হেল্প কৰিবলৈ চাওঁ যাতে তেওঁলোকৰ গৰ্ভধাৰণৰ চান্সটো বেছি হয় চ' এই আই ইউ আই বা ইণ্ট্ৰা ইউটেৰাইন ইনচেমিনেশ্যন যিটো টেকনিক হয় সেইটো তাৰ ভিতৰতে এটা অন্যতম টেকনিক আই ইউ আই বা ইণ্ট্ৰা ইউটেৰাইন ইনচেমিনেশ্যনৰ বিষয়ে বিশদভাৱে জনাৰ আগতে আমি অলপমান জানি লওঁ হওক ফাৰ্টিলাইজেশ্যনৰ সময়খিনিৰ কথা ফাৰ্টিলাইজেশ্যনত কি হয় শুকানতো বহুত দূৰ যাব লগা হয় একদম আপোনাৰ জুনিৰ পৰা চাৰ্ভিক্সৰ মাজেদি পাৰ হৈ পেলাই জৰায়ুৰ ভিতৰেদি গৈ পেলাই সেই দূৰত ফেলোপিয়ান টিউবৰ ভিতৰত যেতিয়া ডিম্বাণুটো সি লগ ধৰিব তেতিয়াহে মহিলাগৰাকী ফাৰ্টিলাইজেশ্যন হ'ব বা গৰ্ভৱতী হ'ব চ' আই ইউ আই মেইন এইমটো হ'ল এই যিটো ডিষ্টেঞ্চ তলৰ পৰা ওপৰলৈ যোৱা ডিষ্টেঞ্চ শুকানোৰ সেই বস্তুটো কমাই দিয়া ধৰি লওক আপুনি এঠাইৰ পৰা এঠাইলৈ যাব লগা আছে আপুনি খোজকাঢ়ি নগৈ পেলাই যদি ধুনীয়াকৈ একদম খাই বৈ পেলাই গা পা ধুই এ চি গাড়ীত বহি পেলাই যাব লগা হয় আপোনাক আৰাম কৰাই পেলাই নিয়া হয় সেই বস্তুটোৱে বা সেই প্ৰক্ৰিয়াটোৱে হ'ল আই ইউ আই বাকীখিনি কিন্তু গোটেইখিনি নেচাৰেল শুকানোটো তাত খালি ডিপ'জিট কৰা হয় চাৰ্ভিক্সটো বাইপাছ কৰি বাকীখিনি কাম কিন্তু শুকানটো নিজে কৰিব লাগিব মানে জৰায়ুৰ ভিতৰৰ পৰা টিউবলৈ গৈ পেলাই ডিম্বাণুটো ফাৰ্টিলাইজ কৰালৈকে সেইখিনি কাম কিন্তু শুকানটো সম্পূৰ্ণ নিজৰ কৰিব লাগিব আই ইউ আই কৰা আৰু এটা এইম হ'ল টাইমিংটো বহুত ক্ষেত্ৰত দেখা যায় যে মহিলাগৰাকীৰ অভিলোচন কেতিয়া হৈছে হয়তো তেওঁ মাহেকে খেলি মেলি হা বা বিভিন্ন কাৰণত তেওঁলোকে গম নাপায় অভিলোচনৰ সময়খিনি কেনেকুৱা চ' সেই বস্তুটো আমি টাইমিং কৰিব পাৰোঁ স্পেচিয়েলি যিবিলাকত অভিলোচন ইণ্ডাকশ্যন কৰা হয় অভিলোচন ইণ্ডাকশ্যন মানে জৰাই কাষত যি দুটা ডিম্বাণু থাকে সেই ডিম্বাণুটোত যেতিয়া প্ৰত্যেক মাহে মাহে এটা এটা এগ ফুটিব লাগে চ' এই এগটো ডক্টৰে যেতিয়া কিছুমান চিকিৎসা পদ্ধতি বা কিছুমান মেডিচিনৰ দ্বাৰা ফুটায় বা সময়টো নিৰ্ধাৰণ কৰে যে কেতিয়া ফুটিব সেইটোকে হয় অভিলোচন ইণ্ডাকশ্যন বুলি কোৱা হয় অলপমান টান টান নাম কৈছোঁ কিন্তু চিম্পলি বুজিব চেষ্টা কৰক যে টাইমিংটো যিহেতু অভিলোচনৰ মানুহে ইমানকৈ গম নাপায় চ' আই ইউ আই কৰিলে সাধাৰণতে অভিলোচন ইণ্ডাকশ্যনৰ সহায়ত বা অভিলোচনৰ ইণ্ডাকশ্যনৰ সতে কৰা হয় যাতে আমি টাইমিংটো আমি ঠিক কৰিব পাৰোঁ যে অ'কে এইখিনি সময়ত হেৰি হ'ব ডিমাণ্ডটো ৰিলিজ হ'ব চ' এইখিনি সময়ত আমি আই ইউ আই কৰিলে ছাকচেছ ৰেটটো বেছি হয় চ' এতিয়া আই ইউ আই ছাকচেছ ৰেটটো কি হয় নৰ্মেল প্ৰেগনেঞ্চি এহাল যেতিয়া পুৰুষ বা মহিলা নিজে ট্ৰাই কৰি থাকে তাতকৈ কিন্তু আই ইউ আই যদি কৰে 2% বেছি থাকে তেওঁলোকৰ চান্সটো নৰ্মেলি প্ৰেগনেঞ্চি হোৱা এতিয়া কোনসকল মহিলা বা পুৰুষে এই আই ইউ আই কৰিব লাগিব আই ইউ আই কৰাৰ আপোনাৰ তিনিটা বস্তু ভাল হৈ থাকিব লাগিব এটাটো হ'ল মহিলাগৰাকীৰ এগ দুই নম্বৰ হ'ল পুৰুষৰ স্পাৰ্মটো বা শুকানুটো আৰু 3 নম্বৰটো হ'ল টিউবকেইডাল খোলা থাকিব লাগিব তাৰ মাজতে আৰু এটা কথা অৱশ্যে পুৰুষসকলৰ শুকানু নাথাকিলে কেতিয়াবা তেওঁলোকে ডনৰ স্পাৰ্মো ইউজ কৰিব পাৰে যেনেকৈ ব্লাড বেংক থাকে তেনে পুৰুষৰ শুকানুৰ বেংকো থাকে স্পাৰ্ম বেংক বুলি যিটো কয় চ' সেইটোৰ পৰাও যিসকল পুৰুষৰ একেবাৰে শুকানুৰ পৰিমাণ বেয়া বা কম আছে বা নাই একেবাৰে তেওঁলোকে কিন্তু সেনেকুৱা ধৰণৰ ডনৰ স্পাৰ্ম ব্যৱহাৰ কৰিও আই ইউ আই কৰিব পাৰে এতিয়া জানো আহক কেনেকুৱা ধৰণৰ দম্পতীক আমি আই ইউ আই এডভাইচ কৰোঁ 1 নম্বৰতে হ'ল আনএক্সপ্লেইন ইনফাৰ্টিলিটি আপোনালোকে বহুতে মোৰ কমেণ্টত প্ৰশ্নও সুধিছে যে বাইদেউ মোৰ ৰিপৰ্টো চব নৰ্মেল হাজবেণ্ডৰ ৰিপৰ্টো চব নৰ্মেল কিন্তু তথাপিও আমাৰ কনচিভ হোৱা নাই তথাপিও আমাৰ প্ৰেগনেঞ্চি হোৱা নাই সেইটোকে কোৱা হয় আনএক্সপ্লেইন ইনফাৰ্টিলিটি ইনফাৰ্টিলিটিৰ যিমানকেইটা কাৰণ আছে সেই কাৰণটোৰ ওপৰতো মইতো অলৰেডি এটা ভিডিঅ' বনাই থৈছোঁ চ' সেই কাৰণসমূহৰ মাজত দেখা যায় ইডিঅ'পেথিক বা আনএক্সপ্লেইন ইনফাৰ্টিলিটি বুলি যিটো কওঁ যে কোনো কাৰণ নোহোৱাকৈ মহিলা পুৰুষ দম্পতীহালৰ ল'ৰা ছোৱালী নহয় চ' সেইটো আপোনাৰ মিনিমাম 20-30% থাকে চ' তেনেকুৱা ধৰণৰ দম্পতীয়ে সাধাৰণতে যদি আই ইউ আই কৰে তেওঁলোকে সুফল পোৱা দেখা যায় ছেকেণ্ডলি যদি আমি কিবা চাৰ্ভাইকেল ফেক্টৰ ডাউট কৰোঁ চাৰ্ভাইকেল ফেক্টৰ মানে কি জৰায়ুটোৰ মুখত এটা চাৰ্ভিক্স থাকে ত' চাৰ্ভিক্সৰ মুখত এটা মিউকাছ প্লাগ থাকে বা কেতিয়াবা কিছুমান এণ্টিবডি থকা দেখা যায় এণ্টিবডি মানে আমাৰ দেহৰ যিটো প্ৰতিৰক্ষা ক্ষমতা বাহিৰৰ বীজাণু মৰা চ' তেনেকুৱা ধৰণৰ এণ্টিবডি থাকে যিটোৱে কি কৰে পুৰুষৰ শুকানুটো সেইফালেদি গ'লে মাৰি পেলায় ওপৰলৈ সি যাব নোৱাৰে আৰু এটা কাৰণ হ'ব পাৰে অভিউলেটৰী ডিছফাংচন মহিলাগৰাকীৰ বোলে অভিউলেশ্যন মানে এগটো ৰিলিজ হোৱা যিটো প্ৰক্ৰিয়া সেইটো খেলি মেলি তেওঁ হৰ্মনেল ইম্বেলেঞ্চ হৈ আছে পি চি অ' ডি এটা হৰ্মনেল ইম্বেলেঞ্চৰ আপোনাৰ কাৰণ হিচাপে অতি প্ৰমুখ্য আৰু এটা কণ্ডিশ্যন হ'ল পুৰুষজনৰ যদি শুকানুৰ পৰিমাণটো খুব বেয়া হ'লেতো আমি আই ইউ আই এডভাইচ নকৰোঁ কিন্তু মাইল্ডলি বেয়া মানে খুব বেছি বেয়াও নহয় কিন্তু খুব ভালো নহয়
So, if you have a medium range of shukranor kiba ami problem pa, tetiao IUI ami advise koru. Aru kisu hongkok mohilar mild endometriosis jodi ase. Endometriosis jitu bemar hoy, ketu severe degree hole tu IUI kam nidibo, gute khon bitor atha lagi thake, basically freely movement e nohoy. Jodi mildly hoy ase, tetiao kintu ami etu advise koru. Aru ta karon logote koi jao je western countries bilakot dekha jay, je hokol single lady thake, teoloko kintu IUI kori pelai. কোনো সঙ্গী বা হাজবেণ্ডৰ অবিহনে যেতিয়া তেওঁলোকে মাতৃত্ব আহৰণ কৰিব বিচাৰে তেতিয়াও কিন্তু আই ইউ আই তেওঁলোকে কৰে আৰু কোনসকলে আই ইউ আই পদ্ধতিটো বেছিকৈ ব্যৱহাৰ নকৰাই ভাল স্পেচিয়েলি যদি মহিলাগৰাকীৰ এজটো এবাভ 40 হৈছে তেওঁলোকৰ অকণমান গাৰ্ডেড ৰিজাল্টটো আই ইউ আইৰ ক্ষেত্ৰত অনলি 2-5% আৰু ছেকেণ্ডলি আপোনাৰ টিউববিলাক যদি ব্লক আছে অভিয়াছলি যদি টিউবটো ব্লক থাকে তেনেহ'লে আই ইউ আই কৰি একো লাভ নাই তিন নম্বৰতে যদি ছিভিয়াৰ এণ্ডমেট্ৰচিছ হৈছে তেনেকৈ মই ক'লোঁ মাইল্ড এণ্ডমেট্ৰচিছত কৰিব পাৰে কিন্তু ছিভিয়াৰত সেইটো কৰিব নোৱাৰে আৰু এটা কাৰণ হ'ল অলৰেডি যদি বহুতবাৰ আই ইউ আই কৰিছে আৰু তেতিয়া ফেইলিয়াৰ হৈছে তেতিয়াও কিন্তু আই ইউ আই আমি এডভাইচ নকৰোঁ বেচিকেলি আই ইউ আই কৰিবলৈ মেইনলি আপোনাৰ কেইটামান প্ৰিৰিকুইজিটটো ইম্পৰ্টেণ্ট হয় এটাটো হ'ল আপোনাৰ মহিলাগৰাকীৰ টিউবকেইডালত মিনিমাম এটা টিউব আপোনাৰ খোলা থাকিব লাগিব কেতিয়াবা ইক্টোপিক প্ৰেগনেঞ্চি হ'লে মহিলাগৰাকীৰ টিউবডাল হয়তো নষ্ট হৈ যাব পাৰে কিন্তু এটা টিউব থাকিব লাগিব আৰু লগতে সেই টিউবডাল খোলা থাকিব লাগিব সেইটো কিন্তু মেইন প্ৰিৰিকুইজিট আৰু যদি মহিলাগৰাকীৰ ৰিপ্ৰডাক্টিভ ট্ৰেক্টত কিবা ইনফেকশ্যন আছে জৰায়ু বা চাৰ্ভিক্স বা ভেজাইনা বা তাৰ লগত থকা ফেলোপিয়ান টিউবকেইডাল বা অভাৰী চ' এই গোটেই চিষ্টেমটোক আমি ৰিপ্ৰডাক্টিভ ট্ৰেক বুলি কওঁ এইটোত যদি বিভিন্ন পাৰ্টত যদি তেওঁৰ কিবা কাৰণত ইনফেকশ্যন আছে বা আমি সন্দেহ কৰিছোঁ ইনফেকশ্যন আছে বুলি তেতিয়াও কিন্তু আই ইউ আইটো এডভাইচেবল নহয় এতিয়া জানো আহক আই ইউ আই প্ৰপাৰ প্ৰচিডিঅ'ৰটোৰ ওপৰত এনেকুৱাতো নহয় যে আপোনালোকে আই ইউ আই কৰিব বুলি আজিয়ে আহিলে বোলে আজিয়ে কৰি পেলাই গুচি গ'ল সেনেকুৱা নহয় আই ইউ আইৰ মেইন প্ৰিৰিকুইজিটকেইটা আপোনালোকে মনত পেলাওকচোন এটাটো হ'ল মহিলাগৰাকীৰ টিউবৰ যিকোনো এডাল আপোনাৰ খোলা থাকিব লাগিব দুই নম্বৰতে হাজবেণ্ডৰ চিমেন এনালাইচিছ কৰিব লাগিব চ' কিছুমান টেষ্ট আগতে কৰি ল'ব লাগে এটাটো বেচিকেলি আপোনাৰ চিমেন এনালাইচিছ কৰি ল'ব লাগিব আৰু লগতে মহিলাগৰাকীৰ টিউবডাল খোলা আছে নাই সেইটো জানিবৰ কাৰণে এইচ এ জি টেষ্টটো কৰি ল'ব লাগিব এই দুয়োটাৰ ওপৰতে মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ সেইকেইটা চোৱা নাই যদি এবাৰ চাই ল'ব এতিয়া যেতিয়া আপোনাৰ আই ইউ আইৰ কাৰণে প্ৰিপেয়াৰ কৰা হয় তাক দুই ধৰণৰ চাইকেলত আমি কৰিব পাৰোঁ এটাটো হ'ল নৰ্মেল মেনষ্ট্ৰুৱেল চাইকেল মহিলাগৰাকীৰ নৰ্মেল ঋতুস্ৰাৱৰ চাইকেলৰ ওপৰত বা এটা অভুলেশ্যন ইণ্ডাকশ্যন কৰা চাইকেল এতিয়া অভুলেশ্যন ইণ্ডাকশ্যন কি বস্তু যেতিয়া আমি চিকিৎসকসকলে কিছুমান মেডিচিন দিওঁ এগ ফুটিবৰ কাৰণে সেইটোক অভুলেশ্যন ইণ্ডাকশ্যন কৰা বুলি কোৱা হয় আৰু দেখা যায় যে আই ইউ আই যদি আপোনালোকে অভুলেশ্যন ইণ্ডাকশ্যনৰ সৈতে কৰে তেতিয়াহ'লে ছাকচেছ ৰেটটো অলপমান নৰ্মেল চাইকেলৰ তুলনাত অলপমান বেছি দেখা যায় চ' যেতিয়া অভুলেশ্যন ইণ্ডাকশ্যনৰ চাইকেল দিয়া হয় তেতিয়া কিছুমান মেডিচিন ষ্টাৰ্ট কৰা হয় ছেকেণ্ড ডে'ৰ অনৱাৰ্ডছ আপ টু ফিফ্থ ডে'লৈকে আপুনি ষ্টাৰ্ট কৰিব পাৰে কিন্তু বেছি ভাল ফল দেখা যায় ছেকেণ্ড ডে'ৰ পৰা ষ্টাৰ্ট কৰিলে চ' আপোনাৰ যেতিয়া ঋতুস্ৰাৱ হ'ব আপোনাক চিকিৎসকে মাতিব চিকিৎসকে মাতি পেলাই আপোনাক দৰৱখিনি ষ্টাৰ্ট কৰিব হয় আপোনাক খোৱা টেবলেট দিব নহ'লে আপোনাক ইনজেকশ্যনো দিব পাৰে ডিপেণ্ডিং অন দ্য ছিটুৱেশ্যন হা যে আপোনাৰ এগ ৰিজাৰ্ভ কেনেকুৱা এগৰ কোৱালিটি কেনেকুৱা সেইবিলাক আমি বিভিন্ন টেষ্ট কৰি গম পাওঁতো চ' সেইবিলাক চোৱাৰ পিছত সেইটো নিৰ্ধাৰণ কৰা হয় যে আপোনাক ইনজেকশ্যন লাগিব নে আপোনাক টেবলেটত দিলে কামটো চলি যাব চ' যেতিয়া আপোনাক এবাৰ ইনজেকশ্যন বা টেবলেট দি পেলাই অভুলেশ্যন ইণ্ডাকশ্যন কৰা হয় তেতিয়া 10 দিনৰ পৰা আমি এটা টেষ্ট কৰিব লাগে সেইটো নাম হয় ফলিকুলাৰ ষ্টাডি এই ফলিকুলাৰ ষ্টাডিটোত আমি চাওঁ আপোনাৰ এগটো কিমান ধৰণে বা কেনেকুৱা ধৰণে গ্ৰ' কৰিছে আৰু যেতিয়া এগৰ চাইজটো এটলিষ্ট 18-22 মিলিমিটাৰ হ'ব আৰু ভিতৰৰ যিটো এণ্ডোমেট্ৰিয়েল লাইনিং য'ত নেকি সেই ইমপ্লাণ্টেশ্যনটো হয় ভ্ৰূণটো যেতিয়া গঠন হ'ব গঠন হৈ পেলাই যেতিয়া ইমপ্লাণ্টেশ্যন কৰিব এণ্ডোমেট্ৰিয়েল লাইনিং বুলি এটা আছে জৰাৰ ভিতৰৰ অংশটো চ' সেই বস্তুটোৰ গ্ৰ'থটো কিন্তু ইম্পৰ্টেণ্ট চ' সেই গ্ৰ'থটো মিনিমাম 7 মিলিমিটাৰ হ'লে সাধাৰণতে ভাল ফল দেখা যায় ইমপ্লাণ্টেশ্যনৰ ক্ষেত্ৰত চ' সেইটোৰ লগতে চোৱা হয় চ' যেতিয়া আমি দেখিম যে আপোনাৰ এণ্ডোমেট্ৰিয়েল লাইনিঙৰ গ্ৰ'থটো ভাল হৈছে এগৰ চাইজটোও ভাল হৈছে তেতিয়া আমি এটা ট্ৰিগাৰিং ইনজেকশ্যন দিওঁ এইটো দিয়াৰ পিছত কি হয় 24-37 ঘণ্টাৰ ভিতৰত মহিলাগৰাকীৰ অভুলেশ্যন হয় আৰু সেই টাইমিংটো আমি যেতিয়া জানিলোঁ সেই জনাৰ পিছত আমি সেই সময়খিনি মিলাই পেলাই আপোনালোকক আমি মাতোঁ যে আপুনি এইখিনি সময়ত আপুনি আই ইউ আইৰ কাৰণে আহিব আৰু এতিয়া আই ইউ আই কৰাৰ সময়ত হাজবেণ্ডৰ কাম কি হ'ল হাজবেণ্ডৰ কাম হ'ল চিমেণ্টটো উলিয়াই দিয়া এই চিমেণ্টটো তেওঁ মেষ্ট্ৰুবেট কৰি উলিয়াব লাগিব আৰু মেষ্ট্ৰুবেট তেওঁ দুই জেগাত কৰিব পাৰে এটাটো হ'ল তেওঁ ঘৰত কৰিব পাৰে কিছু সংখ্যক পুৰুষক দেখা যায় যে তেওঁলোকে লেবৰেটৰীত গৈ পেলাই মেষ্ট্ৰুবেট কৰি পেলাই উলিয়াই দিওঁতে অকণমান অসুবিধা পায় চ' তেওঁলোকে সেইটো ঘৰতো উলিয়াব পাৰে কিন্তু ঘৰত উলিয়ালে কিছুমান প্ৰিকচন আপুনি মনত ৰাখিব লাগিব কিছুমান কথা আপুনি মনত ৰাখিব লাগিব এটাটো হ'ল ষ্টেৰাইল কণ্টেইনাৰ আপুনি যিটো লেবৰেটৰীৰ পৰা লৈ যাব সেইটো আপুনি ব্যৱহাৰ কৰিব আৰু ছেকেণ্ডলি চিমেণ্টটো উলিওৱাৰ উইদিন 1 আৱাৰ ভিতৰত আপুনি বস্তুটো চিমেণ্টটো আপুনি লেবৰেটৰীত ডিপজিট কৰিব লাগিব আৰু লেবৰেটৰীত ডিপজিট কৰিবলৈ যাওঁতে আকৌ আপুনি এনেই হাতত লৈ যাব নোৱাৰে আপুনি বডিৰ টেম্পাৰেচাৰত নিব লাগিব গতিকে বডি টেম্পাৰেচাৰ আপুনি কেনেকৈ নিব আপুনি চোলাৰ ভিতৰত সোমাই লৈ যাব লাগিব সেইটো ঠিক আছে চ' এবাৰ যেতিয়া চিমেণ্টখিনি আহি পেলাই লেবৰেটৰী পায়হি তেতিয়া তাক কি কৰা হয় তাক তেতিয়া ধুই পখালি একদম খুৱাই বোৱাই মোটা তাগৰা কৰি তাৰপিছত তাক গাড়ীত বহোৱা হয় তাৰমানে
বেষ্টৰ পৰা বেষ্ট শুকাণুখিনি সেই চিমেণ্টখিনিৰ পৰা আঁতৰাই অনা হয়। আঁতৰাই আনি পেলাই এটা চিৰিঞ্জত ভৰোৱা হয় আৰু চিৰিঞ্জত কি কৰা হয়, এডাল একদম পাতল টিউবৰ নিচিনা ফ্লেক্সিবল টিউব, প্লাষ্টিকৰ টিউব এডাল এনেকৈ লগোৱা হয় আৰু লগাই পেলাই মহিলাগৰাকীৰ যোনিৰ ৰাস্তাটোত গৈ পেলাই সেই স্পাৰ্মখিনি ইউটেৰাছৰ ভিতৰত এৰি দিয়া হয়। আৰু এবাৰ যেতিয়া আই ইউ আই প্ৰচিডিউৰটো কমপ্লিট হ'ব তেতিয়া আমি মহিলাগৰাকীক কওঁ যে আপুনি এটলিষ্ট 15-30 মিনিটছ সেই বিচনাখনতে থাকক আৰু তাৰপিছত আপুনি নামি পেলাই খোজকাঢ়ি পেলাই ঘৰলৈ যাব পাৰে। এতিয়া আপুনি সুধিব পাৰে যে বাইদেউ চিমেণ্ট এনালাইচিছনো, আই মিন চিমেণ্টটোনো কিয় ধুব লাগে বা কিয় স্পাৰ্ম প্ৰিপেৰেশ্যন ইম্পৰ্টেণ্ট? স্পাৰ্ম প্ৰিপেৰেশ্যন এইটো কাৰণে ইম্পৰ্টেণ্ট, চিমেণ্টত কিছুমান পদাৰ্থ থাকে প্ৰষ্টাগ্লেণ্ডিন বুলি কয় বা বিভিন্ন ইনফেকশ্যনৰ থাকিব পাৰে, ডেড হোৱাইট ব্লাড চেলছ থাকিব পাৰে, বিভিন্ন কিছুমান পদাৰ্থ থাকে যিটো দৰকাৰ নহয় আচলতে, আৰু সেইখিনি থাকিলে কেতিয়াবা স্পাৰ্মৰ কোৱালিটিৰ ওপৰত মানে এফেক্ট হয়, স্পাৰ্মৰ কোৱালিটিটো অলপমান বেয়া হয়। এতিয়া আপোনালোকৰ মনত এটা প্ৰশ্ন আহিব পাৰে, বাইদেউ নৰ্মেল যিটো ৰিলেশ্যন কৰোঁ তেতিয়াতো গোটেই চিমেণ্টখিনিয়ে আমাৰ যোনিৰ ভিতৰলৈ আহে, এতিয়ানো কিয় আমি কৰিব লাগে? ছ' নৰ্মেল যিখিনি চিমেণ্ট ডিপ'জিট কৰা হয়, নৰ্মেল যিটো ৰিলেশ্যন কৰাৰ সময়ত আপোনালোকৰ চিমেণ্ট যেতিয়া ডিপ'জিট হ'ব তেতিয়া সেইটো ডিপ'জিট কৰা হয় ভেজাইনাত, মানে যোনিৰ ভিতৰত, ইউটেৰাছৰ ভিতৰত কেতিয়াও নহয়। ইউটেৰাছৰ ভিতৰত যাবলৈ হ'লে সি চাৰ্ভিক্সৰ মাজেৰে চাকনি দি পাছ হৈ পেলাই যাব লাগিব, কিন্তু এই ক্ষেত্ৰত কি হয়, সেইটো বস্তুটো বাইপাছ কৰা হয়। ছ' এই প্ৰষ্টাগ্লেণ্ডিন বুলি যিটো মই পদাৰ্থৰ কথা ক'লোঁ চিমেণ্টত থাকে, সেই বস্তুটো যদি আমি ধুই পখালি বা তাক নতৰুৱাকৈ যদি আমি ইউটেৰাছৰ ভিতৰত পহুঁচাই দিওঁ বস্তুটো, চৰি হিন্দী ওলাই গ'ল মুখেৰে, মানে ভিতৰত আমি পুষ্ট কৰি দিওঁ, তেতিয়া কি হয়, জৰাইৰ ভিতৰত এটা বিশেষ ক্ৰেম্পিং ৰিয়েকশ্যন হয়, একদম কণ্ট্ৰেকশ্যন আহিব, হয়তো ভেজোভেগেল এটেক, মানুহজনী হঠাৎ অচেতন হৈ যাব পাৰে, খুব পেটৰ বিষ হ'ব পাৰে, ডায়েৰিয়া হ'ব পাৰে, ভমিটিং হ'ব পাৰে আৰু বিভিন্ন এইবিলাক কিবা হ'ব পাৰে। ছ' সেইকাৰণে চিমেণ্ট এনালাইচিছ কৰি পেলাই, আই মিন চৰি চিমেণ্টটো প্ৰিপেৰেশ্যন কৰাটো কৰি পেলাই স্পাৰ্মখিনি চেকি পেলাই ভালৰ ভাল স্পাৰ্মখিনি দিয়াটো খুবেই জৰুৰী। আৰু এতিয়া আপোনাৰ মনত এটা প্ৰশ্ন উদয় হ'ব পাৰে যে বাইদেউ আই ইউ আইটো কৰিলোঁ, কৰাৰ পিছত এতিয়া আমি শাৰীৰিক মিলন কৰিব পাৰিমনে নোৱাৰিম? ডেফিনেটলি আপোনালোকে কৰিব পাৰে আৰু ইনফেক্ট আমি সেইটো এডভাইচ কৰোঁ যে আই ইউ আই কৰাৰ কণ্টিনিউৱাছলি যি দুদিন থাকিব, পিছদিনাখন আৰু তাৰ পিছৰ দিনাখন, সেইকেইদিন আপোনালোকে যদি নিজে আপোনালোকে শাৰীৰিক মিলন কৰে তেতিয়া আই ইউ আই ছাকচেছ ৰেটটো অলপ বেছি দেখা যায়। যে কিবা কাৰণত যদি আই ইউ আই কৰোঁতে মিছো হ'ল, সেইখিনি সময়তো আপোনালোকৰ অভলিউশ্যনটো হৈছে, যে পিছৰ দুবাৰ যদি আপোনালোকে নিজে ঘৰত শাৰীৰিক মিলন কৰে তেতিয়া কিন্তু তাৰ ৰিজাল্টটো বেছি ভাল দেখা যায়। আৰু এটা প্ৰশ্ন মনলৈ আহিব পাৰে যে আই ইউ আই কৰাৰ পিছত কি ধৰণৰ কাম বন কৰিব লাগে বা কি ধৰণৰ কাম বন কৰিব নালাগে। গোটেইখিনি কাম আপুনি অলৰেডি যি কৰি আহিছে সেইখিনি আপুনি কৰিব পাৰে। তাৰ মাজতে এটা কথা মনত ৰাখিব, খুব লং ডিষ্টেঞ্চ জাৰ্ণি নকৰিব। কিছুমান কথা আপুনি বিশেষভাৱে মনত ৰাখিব লাগে যে ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ কোনো ধৰণৰ দৰৱ পাতি সেইখিনি সময়ত ব্যৱহাৰ নকৰিব, প্লাছ কোনো ধৰণৰ আপুনি ষ্ট্ৰেছ নল'ব, স্মকিং বা কেফেইন মানে কফি, বেছি খুব বেছি যদি আপুনি কফি খাইছে সেয়া আপুনি এভইড কৰিব, যিকোনো ধৰণৰ ৰাগিয়াল দ্ৰব্য, এইবিলাক ধৰণৰ আপুনি দ্ৰব্য ব্যৱহাৰ নকৰাই ভাল। ছ' বিশেষকৈ আপুনি হেল্ডি লাইফষ্টাইল ফ'ল' কৰিব লাগে। আৰু কিছুমানে মোক সোধে যে বাইদেউ আই ইউ আই কৰাৰ পিছত আমি এক্সাৰচাইজ কৰিব পাৰিমনে নোৱাৰিম? ডেফিনেটলি পাৰে, যি আপুনি এক্সাৰচাইজ অলৰেডি আগতে কৰি আছে সেনেকুৱা ধৰণৰ এক্সাৰচাইজ আপুনি কৰিব পাৰে। আই ইউ আইটো একেবাৰে এটা OPD বেচিছ, মানে ডে কেয়াৰ আপোনাৰ যিটো প্ৰচিডিউৰ সেইটো বুলি কওঁ, তাত না আপোনাৰ কিবা এনেছেছিয়া লাগে, না আপুনি হস্পিটেলত ভৰ্তি হ'ব লাগে, যেনেকৈ ধৰণে আপুনি খোজকাঢ়ি আহিছে তেনেকৈ ধৰণে আপুনি খোজকাঢ়ি যাবগৈ পাৰে। ছ' ইয়াত একো সাংঘাতিক এটা এক্সট্ৰা প্ৰিকশ্যনৰ দৰকাৰ নপৰে। আৰু এটা প্ৰশ্ন আপোনাৰ মনত উদয় হ'ব পাৰে যে আই ইউ আই কৰাৰ পিছত আমি কেতিয়া প্ৰেগনেন্সি টেষ্ট কৰিম যদি আমাৰ পিৰিয়ডছটো মিছ হয়? মিনিমাম আপোনালোকে 15 দিনটো ৰখিব লাগে, আমি এডভাইচ কৰোঁ যে 17-18 ডে আপুনি ৰখক আই ইউ আই কৰাৰ পিছত। সেইখিনি সময়ত আমি কিছুমান মেডিচিনো প্ৰেছক্ৰাইব কৰোঁ ছাপৰ্টৰ কাৰণে, সেইখিনিও আপুনি ব্যৱহাৰ কৰি থাকিব লাগেতো। ছ' মিনিমাম 17-18 ডেজ আপুনি ৰখিব, তাৰপিছত আপোনালোকে প্ৰেগনেন্সি টেষ্ট কৰি চাব। ইয়াৰ লগতে লগে লগে আৰু এটা প্ৰশ্নটো উদয় হ'বই যে ইয়াৰ ছাকচেছ ৰেট কি। দেখা যায় যে যদি মহিলাগৰাকীৰ বয়সটো 35তকৈ কম হয় তেনেহ'লে মিনিমাম আপোনাৰ 10-20% তাৰ ছাকচেছ ৰেট দেখা যায়, আৰু বয়স যেনেকৈ যেনেকৈ বাঢ়ি যাব তেনেকৈ তেনেকৈ ছাকচেছ ৰেটটো ইয়াৰ কমি আহিব। যেনেকৈ 35 ইয়েৰ্ছৰ যদি বেছি হয় তেনেহ'লে দেখা যায় যে আপোনাৰ কি ছাকচেছ ৰেটটো কমি আহি পেলাই 5-10% হয়। যদি 40 ইয়েৰ্ছৰ ওচৰ চাপে তেতিয়াহ'লে দেখা যায় যে তাৰ ছাকচেছ ৰেটটো 2-5% হয়। ছ' যেনেকৈ যেনেকৈ আপোনাৰ এজটো বাঢ়ি যাব তেনেকৈ তেনেকৈ আই ইউ আই ছাকচেছ ৰেটটো কমি যাব। তাৰ লগতে আৰু এটা প্ৰশ্ন মনলৈ অহাটো স্বাভাৱিক যে আই ইউ আই কিমানবাৰ কৰিব পাৰে? 35 ইয়েৰ্ছতকৈ যদি কম হয় তেনেহ'লেতো আমি 3টা এডভাইচ কৰোঁৱেই, কনজিকিউটিভ আই ইউ আই দেই, এনেকুৱা নহয় বোলে আপুনি আজি এটা কৰিলে বোলে এবছৰ পিছত আৰু এটা আই ইউ আই কৰিলে, সেইটো নহয়। কনজিকিউটিভ মানে একেৰাহে এটাৰ পিছত এটা আই ইউ আই চাইকেল 3টাটো আমি এডভাইচ কৰোঁ। যদি কিবা কাৰণত দেখোঁ যে আমি 3টাতকৈ বেছি আমি চান্স লোৱা ভাল হ'ব, সেইটো ছাবজেক্টিভ, তাৰমানে প্ৰত্যেকগৰাকী মহিলাৰ কাৰণে সেই ডিচিশ্যনটো বেলেগ হ'ব পাৰে। ছ' সেনেকুৱা ধৰণৰ কেতিয়াবা আপটো আমি 6টা চাইকেল ট্ৰাই কৰিব পাৰোঁ, কিন্তু সাধাৰণতে আমি 3টা মানেই ট্ৰাই কৰোঁ। আৰু লগতে এটা প্ৰশ্ন মনলৈ আহে যে আই ইউ আইটো কৰালোঁ কিন্তু এতিয়া প্ৰেগনেন্সি হ'বনে নহয়?
সেইটো কেতিয়াও কনফাৰ্মেটৰি নহয়। যিকোনো ধৰণৰ এচিষ্টেড ৰিপ্ৰডাক্টিভ টেকনিকবিলাক আমি আপোনালোকক আপোনালোকৰ চান্সটো প্ৰেগনেন্সি বা কনচিভ কৰাৰ চান্সটো বঢ়াবৰ কাৰণে আমি হেল্প কৰিবৰ কাৰণে কৰা হয়, কিন্তু তাতে কোনেও আপোনাক গেৰাণ্টি দিব নোৱাৰে যে আপোনাৰ IUI কৰিলে বা বেলেগ কিবা ধৰণৰ প্ৰক্ৰিয়া যদি আপুনি কৰে তাতে আপোনাৰ 100% প্ৰেগনেন্সি হ'ব, সেইটো কোনেও আপোনাক গেৰাণ্টি দিব নোৱাৰে। কিন্তু দেখা যায় যদি আপুনি যদি কনজিউকেটিভলি IUI কৰে তেতিয়াহ'লে ইটছ চাইকেলত আপোনাৰ যিটো চান্স থাকিব প্ৰেগনেন্সি হোৱাৰ, যদি বোলে প্ৰথমবাৰ যদি আপুনি ট্ৰাই কৰিলে যদি আপোনাৰ 10-20% থাকিলে, নেক্সট মাহ যদি আপুনি ট্ৰাই কৰিলে তাৰ সেইটো চান্সটো অলপ বাঢ়ি যাব পাৰে, বা 3 নম্বৰবাৰ যেতিয়া আপুনি ট্ৰাই কৰিব তাৰ অকণমান আপোনাৰ চান্সটো বাঢ়ি যাব। এতিয়া জানো আহক ইয়াৰ কিবা ৰিস্ক আছে নেকি। ৰিস্কটো সাধাৰণতে ইমান নাথাকে, গোটেইখিনি বস্তুটো ষ্টেৰাইল এনভাইৰনমেণ্টতে কৰা হয়। তথাপিও যি বস্তুৱে নহওক কিয়, যিমান ষ্টেৰাইলিটি মেইনটেইন কৰি পেলাই কৰা নহওক কিয়, যেতিয়াই কিবা এটা বস্তু বাহিৰৰ পৰা ভিতৰলৈ ভৰোৱা হয় তাৰ লগত এটা ইনহেৰেণ্ট ৰিস্ক অফ ইনফেকশ্যন থাকিবই। আৰু লগতে যিকোনো ধৰণৰ এচিষ্টেড ৰিপ্ৰডাক্টিভ টেকনিকত দেখা যায় যে যদি প্ৰেগনেন্সি হয় মাল্টিপল প্ৰেগনেন্সি, তাৰমানে টুইন, ট্ৰিপ্লেট এনেকুৱা ধৰণৰ হোৱাৰ চান্সটো বেছি থাকে। স্পেচিয়েলি য'ত অভুলেশ্যন ইণ্ডাকশ্যন কৰা হয় তাত দেখা যায় যে কেতিয়াবা এটা এগৰ জেগাত 2-3 মানে এক সমানে ডাঙৰ হৈ আহে। চ' স্পাৰ্মটো গ'লে তাৰ সেই চান্সটো থাকিব যে সি এটাৰ লগতে বা বেছিকৈ 2-3 সেনেকুৱা ধৰণৰ একেলগে একে সময়তে ফাৰ্টিলাইজ কৰে। চ' আল্টিমেটলি মহিলাগৰাকী টুইন প্ৰেগনেন্সি বা ট্ৰিপ্লেট প্ৰেগনেন্সি সেনেকুৱা হ'ব পাৰে। আৰু এটা প্ৰশ্ন মনলৈ অহাটো স্বাভাৱিক যে ইয়াৰ কষ্ট কেনেকুৱা, ইয়াৰ খৰচ কিমান হ'ব। এইটো হস্পিটেল বিশেষে বা ডক্টৰ বিশেষে বেলেগ বেলেগ হ'ব পাৰে বা ঠাই বিশেষে বেলেগ বেলেগ হ'ব পাৰে, কিন্তু আমাৰ অসমত দেখা যায় 10-20 হাজাৰৰ ভিতৰত এই IUI প্ৰক্ৰিয়াটো এটা চাইকেলত, দেই 10-20 হাজাৰৰ ভিতৰত সাধাৰণতে এইটো সমাপ্ত কৰা দেখা পোৱা যায়। চ' আজিৰ ভিডিঅ'ত আমি কৰিলোঁ IUI বা ইণ্ট্ৰাইউটেৰাইন ইনচেমিনেশ্যনৰ ওপৰত এটা বিশেষ আলোচনা। আশা ৰাখিছোঁ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে IUI বা ইণ্ট্ৰাইউটেৰাইন ইনচেমিনেশ্যনৰ ওপৰত অলপ হ'লেও জ্ঞান আহৰণ কৰিবলৈ সক্ষম হৈছে। অহা দেওবাৰে তেনেহ'লে অতি সোনকালে আকৌ লগ পাম। আজিলৈ আহিছোঁ, নমস্কাৰ।